হেল্ল' ফ্ৰেণ্ডছ, ৰান্ধনীয়াল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ কণীৰ ৰেচিপি এটা। যদি ৰেচিপিটো ভাল পায় প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াৰ কাৰণে হালধীয়া সৰিয়হটো দুচামুচ ডাঙৰ চামুচেৰে, লগতে ৰঙা সৰিয়হটো এচামুচ তিয়াই ৰাখিছিলোঁ, আৰু কাজু 10টামান। এইখিনিৰ পৰা এতিয়া মিহিকৈ এটা পেষ্ট বনাই ল'ম। লগতে নহৰু আৰু আদাখিনিও ইয়াতে দি দিলোঁ, আদা আধা ইঞ্চিমান দিছোঁ। একেবাৰে মিহিকৈ বনাই ল'ব। আৰু ইয়াতে কণী আৰু আলু সিজাই লৈছোঁ। কণীটো দুফাল কৰি লৈছোঁ, কাৰণ ফালি দিলে সৰিয়হৰ জোলখিনি ভিতৰত সোমাই পৰে, খাবলৈ টেষ্টি হয়। আৰু আলুটো সিজাই লৈছোঁ, তেতিয়া সোনকালে হৈ যায়। আপোনালোকে আলুটো সিজাই নলৈ এনেকৈ ভাজি ল'বও পাৰে, কাটি চাৰিফাল কৰি লৈ ল'লোঁ। আলুখিনি প্ৰথমতে ৰঙচুৱা হোৱালৈকে ভাজি ল'ম, লগতে নিমখ হালধি অকণমান দি দিম টেষ্টৰ বাবে, কাৰণ ভাজাৰ সময়ত দিলে সেইটো সোমাই পৰে নিমখখিনি, টেষ্টটো ভাল আহে। আলুখিনি যেতিয়া ৰঙচুৱা হৈ যায় আৰু অলপ টান হৈ পৰে, তেতিয়া লগে লগে উলিয়াই ল'ম। আৰু কণীখিনিও ভাজি ল'ম অলপ ৰঙচুৱা হোৱালৈকে। কণীটো যদি আগতে সিজাই ল'ব নিবিচাৰে, তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব পাৰে, যেতিয়া আঞ্জাখন হৈ যায় তাৰ অলপ আগত কণীটো কেঁচাই ভাঙি দিব পাৰে, আৰু অলপ সময় ঢাকনিৰে ঢাকি ৰাখি দিব ল' ফ্লেমত। যেতিয়া গোট খাই যায় তেতিয়া এবাৰ উলুটাই দিব, তেনেকৈও বনাব পাৰে। আৰু এটা চাইড ভাজা হোৱাৰ পিছত উলুটাই দিছোঁ, এইখিনি বেছি ভাজি নাথাকোঁ, ৰঙচুৱা হোৱাৰ লগে লগে উলিয়াই ল'ম। আৰু এইটোত বিচাৰিলে সৰিয়হ নিদি আপোনালোকে মগজো ল'ব পাৰে বা আফুগুটি যিকোনো ল'ব পাৰে। এতিয়া পাঁচফোৰণ আধা চামুচমান লৈ লৈছোঁ, লগতে পিঁয়াজ এটা ডাঙৰ চাইজৰ। পিঁয়াজখিনি অলপ কোমল হোৱালৈকে ভাজি ল'ম, যেতিয়া অলপ অলপ ৰঙা পৰিব তেতিয়া কেপচিকাম এটা দি দিছোঁ দীঘল দীঘলকৈ কাটি। ইয়াতে বিচাৰিলে আপোনালোকে বিলাহীও ল'ব পাৰে চাৰিফালকৈ কাটি। হালধি দি দিলোঁ, নিমখটো অকণমান পিছত দিম বা এতিয়াও ল'ব পাৰে। এতিয়া বটাখিনি দি দিলোঁ, এইখিনি অলপ সময় ভাজি ল'ম, জ্বলি যোৱালৈকে নাভাজিব। যেতিয়া এইটো শুকান হৈ পৰে লগে লগে পানী দিব, কাৰণ সৰিয়হটো বেছি ভাজি থাকিলেও তিতা হৈ যায়, আৰু পানীটো বহুত বেছি নল'ব, কাৰণ এইটো ৰেচিপি পনীয়া কৰিলে টেষ্টটো ভাল নাহে, অলপ গোটা কৰিলেহে খাবলৈ ভাল হয়। পানী যিমানখিনি লাগে তাৰ হিচাপত লৈ ল'ব। আৰু এইখিনি ঢাকন মাৰি ৰাখি দিম, লগতে নিমখ দি দিছোঁ আগতে যিহেতু দিয়া নাই। এবাৰ লৰাই ল'লোঁ, কেঁচা জলকীয়া যিমানখিনি খায় তাৰ হিচাপত ল'ব, কাৰণ জ্বলা বেছি হ'লে খাবলৈ ভাল হয়। মই কিন্তু ইয়াতে অকণমান কমকৈ লৈছোঁ। ঢাকন মাৰি উতলিবৰ কাৰণে ৰাখি দিম, যেতিয়া এইটো উতলি আহে তেতিয়া গেছৰ ফ্লেমটো কমাই ল'ম। আৰু ইয়াতে আলু কণীখিনি দি দিলোঁ, আৰু এইখিনি এতিয়া ল' আৰু মিডিয়াম ফ্লেমত ৰাখি দিম অলপ গাঢ় হোৱালৈকে। ঢাকনিখন লগাই দিছোঁ, মাজতে এবাৰ বা দুবাৰমান লৰাই দিব যাতে তলিত লাগি নাযায়। আৰু এইটো হৈ গৈছে, কাৰণ ঠাণ্ডা হ'লে আৰু অলপ গোট খাব, গতিকে ইমানখিনিতে নমাই ল'ম। আপোনালোকে এইটো এনেকৈ নবনায়, কুকাৰত ভাতৰ লগত টিফিন বাতি এটাতো দিব পাৰে বা ভাপত পানীটো সিজাব পাৰে, তেনেকৈও খাবলৈ ভাল হয়। যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব, আৰু এবাৰ বনাই টেষ্ট কৰি জনাব কেনেকুৱা পায়। যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটোতো ক্লিক কৰিব যাতে ভিডিঅ'ৰ ন'টিফিকেশ্যন হ'ব আপোনালোকে পাই থাকে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত